হামাসৰ নৃশংসতাৰ এটা ঘটনা। হামাসে 7 অক্টোবৰত ইজৰাইলৰ নাগৰিকৰ ওপৰত বা ইজৰাইলত যি ধৰণৰ এটা বিভীষিকাৰ সৃষ্টি কৰি দিছিল মাত্ৰ কিছু মুহূৰ্তৰ ভিতৰতে তাৰে ভয়াৱহ ছবিবোৰ লাহে লাহে পোহৰলৈ আহিছে। এখন ভয়াৱহ ছবি আছিল শানি লোক নামৰ এগৰাকী যুৱতীৰ, এগৰাকী জাৰ্মান যুৱতীৰ, যিগৰাকীয়ে অতি ভয়াৱহ এটা পৰিৱেশত মৃত্যু খাবটিবলগীয়া হৈছিল। এই কথাটোৱে সকলোৰে আচলতে সকলোকে কন্দুৱাইছিলে, সকলোকে হতচকিত কৰি তুলিছিলে যে কি পৰ্যায়ত হামাসে নৃশংসতা দেখুৱাইছিল। কিন্তু এই মুহূৰ্তত আপোনাক যি এক কাহিনী ক'বলৈ বিচাৰিছোঁ সেয়া ভাবি চালে গাৰ্ণম শিয়ৰি উঠা। এগৰাকী 27 বছৰীয়া যুৱতী, পেচা তেওঁ এগৰাকী মডেল, তেওঁ নিজকে কেনেকৈ ৰক্ষা কৰিছিল জানেনে? সেই 7 অক্টোবৰত যেতিয়া ছুপাৰনোভা মিউজিক ফেষ্টিভেলত গাজা সীমান্তৰ পৰা কিছু আঁতৰত ইজৰাইলত যেতিয়া সেই সংগীত মহোৎসৱস্থলীত হামাছৰ যিসকল ফাইটাৰ, হামাছৰ কৰ্মী, হামাছৰ এইসকল লোক সোমাই আহিছিল, হাতত অস্ত্ৰ লৈ নিৰ্বিঘ্নে নিৰ্বিচাৰে গুলী চালনা কৰিছিল, সেই তেতিয়া সেই যুৱতীগৰাকী কেনেকৈ এটা আৱৰ্জনাৰ দমত নিজকে ৰক্ষা কৰিছিল বা আৱৰ্জনাৰ দমৰ ভিতৰত লুকাই থাকি জীয়াই আছিল, কিন্তু কেনেকৈ জীয়াই আছিল জানেনে? নিজৰ প্ৰেমিকৰ মৃতদেহৰ তলত লুকাই, নিজৰ প্ৰেমিকৰ মৃতদেহৰ আঁৰত লুকাই প্ৰায় 2-3 ঘণ্টা ৰক্তাক্ত অৱস্থাত থাকি যেতিয়ালৈকে IDF বা ইজৰাইল ডিফেন্স ফৰ্চৰ লোকে আহি তেওঁক উদ্ধাৰ নকৰে তেতিয়ালৈকে হামাছৰ সেই নৃশংসতাৰ দৃশ্যবোৰ নিশ্চকুৰে দেখি আছিল। ভাবিলেই বুকু কঁপি উঠা এটা ঘটনা। এই 27 বছৰীয়া যুৱতীগৰাকী, তেওঁ হৈছে নোৱাম মজাল বেন ডেভিড। আন বহুতৰে দৰে নোৱামে নিজৰ বয়ফ্ৰেণ্ডৰ সৈতে সেই ছুপাৰনোভা মিউজিক ফেষ্টিভেলত নিজৰ সংগীৰ সৈতে নাচি বাকি আছিল, ফূৰ্তি কৰি আছিল। কোনেও হয়তো কল্পনাও কৰা নাছিল তাত থকা যে এই ধৰণৰ বিভীষিকা এটাৰ সৃষ্টি কৰিব হামাছে, যি হামাছৰ আক্ৰমণ ইজৰাইলৰ বাবে, ইজৰাইলৰ ইতিহাসৰ বাবে অন্যতম এক বৃহৎ আক্ৰমণ হিচাপে পৰিগণিত হ'ব। কেইটামান মুহূৰ্তলৈকে আন সকলোৰে লগত একেলগে নাচি বাগি থকা নোৱামে বা নোৱামৰ সংগীয়ে তেতিয়াহে গম পাইছিল যে তাত এটা আক্ৰমণ ঘটিছে, যেতিয়া হাতত অস্ত্ৰ লৈ নিৰ্বিঘ্নে গুলী চালনা কৰিবলৈ একাংশ ওলাই আহিছিল, হামাছৰ এই ফাইটাৰ ওলাই আহিছিল। আৰু তেতিয়া তাত থকা কিছু ছিকিউৰিটি গাৰ্ডে চিঞৰিছিল যে পলাও, নিজৰ প্ৰাণ ৰক্ষা কৰি পলাও। নোৱাম মাজাল বৰ্তমান চিকিৎসাধীন, গুলী নোৱামৰ দেহতো লাগিছিল। নোৱামৰ আঘাতপ্ৰাপ্ত অৱস্থাত নোৱামক IDFএ উদ্ধাৰ কৰি চিকিৎসালয়ত যি ভৰ্তি কৰোৱাই তাৰ পিছৰে পৰা এতিয়াও চিকিৎসাধীন হৈ আছে নোৱাম। ঘটনাৰ এতিয়ালৈকে প্ৰায় এমাহ হৈছে বা ইজৰাইল হামাছৰ সেই যুদ্ধখনে এটা মাহত ভৰি দিছে, আৰু এই 5ম সপ্তাহটো এতিয়াও সকলো বাকী বহুতৰে দৰে নোৱামো সিঁয়ৰি উঠে, নোৱামো চক খাই উঠে সেই বিভীষিকাৰ সময়খিনি মনত পেলাই। বৰ্তমান তেওঁ চিকিৎসা লাভ কৰি আছে, তেওঁ কাউন্সেলিঙো কৰা হৈছে, কিয়নো তেওঁ নিজ চকুৰ সন্মুখতে দেখিছিল নিজৰ সংগীক, নিজৰ প্ৰেমিকক হামাছে কি পৰ্যায়ত, কি ধৰণে বুকুত গুলি, হামাছৰ গুলি কি ধৰণে তেওঁৰ সংগীৰ বুকু ভেদি গৈছিল, হামাছৰ নৃশংসতা কি ধৰণে সহ্য কৰিছিল প্ৰেমিকে। আচলতে সেই প্ৰেমিকজনেই নোৱামক ৰক্ষা কৰিছিল, ঠেলি দিছিল আৱৰ্জনাৰ দমৰ ভিতৰলৈকে, যেতিয়া হামাছৰ আক্ৰমণকাৰী সেই দলবোৰ বলিয়াৰ দৰে আহি এফালৰ পৰা চাৰিওফালে ৰক্তাক্ত পৰিৱেশৰ সূচনা কৰিছিল। নোৱাম মাজালে শেহতীয়াকৈ এক সংবাদ প্ৰতিষ্ঠানত নিজৰ কিছু সাক্ষাৎকাৰত নিজৰ সেই অভিজ্ঞতাৰ সময় গোটেই কথাখিনি কৰি কৈছে যে কেনেকৈ তেওঁলোক প্ৰথমে অৱগত হৈছিল, দৌৰিছিল সকলোৰে দৰে, নোৱামো দৌৰিছিল, নোৱামৰ প্ৰেমিকো দৌৰিছিল, প্ৰথমে গাড়ীখনেৰে যাবলৈ পলাবলৈ চেষ্টা কৰিছিল, কিন্তু তাত যিহেতু বাট বন্ধ হৈ পৰিছিল, কিয়নো হামাছৰ যিসমূহ লোক, সেই হামাছৰ লোকসমূহ বিভিন্ন মটৰ বাইকত আহিছিল, গ্লাইডাৰ ব্যৱহাৰ কৰি আহিছিল, বাহন ব্যৱহাৰ কৰি আহিছিল, ট্ৰাকৰ দৰে কিছু বাহন ব্যৱহাৰ কৰি আহিছিল আৰু চাৰিওফালে সোমাই পৰিছিল। সেই ছুপাৰনোভা মিউজিক ফেষ্টিভেলৰ গোটেই অঞ্চলটোতে সোমাই পৰিছিল। তাত যিহেতু তাত প্ৰায় 250ৰো অধিক লোকক মুহূৰ্ততে তেওঁলোকক নিহত কৰিছিল হামাছে, তেওঁলোকক মাৰি পেলাইছিল হামাছে। যেতিয়া নোৱামো আন সকলোৰে দৰে দৌৰিছিলে, এটা সময়ত গৈ গম পাইছিল যে আৰু দৌৰিব নোৱাৰি, হয়তো সফল নহ'ব দৌৰি। তাৰপিছত এটা সিদ্ধান্ত লৈছিলে নোৱামক ৰক্ষা কৰিবলৈ আৰু নিজকো ৰক্ষা কৰিবলৈ নোৱামৰ প্ৰেমিকজনে, আৰু তাত কেইবাটাও যি কণ্টেইনাৰ আছিল, গাৰ্বেজ কণ্টেইনাৰ আছিল, আৱৰ্জনাৰ দম আছিল বা আৱৰ্জনা ৰখা যিকেইটা কণ্টেইনাৰ আছিল তাত এটাৰ মাজত সোমাই পৰিছিল। আৰু সেইখিনি সময়ৰ মাজতেই
তেওঁলোকৰ কাখতে থকা তেনেকুৱা এটা কণ্টেইনাৰত হামাছৰ একাংশই বিস্ফোৰণ ঘটাইছিলে এখিনি কথা হে সংবাদ প্ৰতিষ্ঠানটোক সাক্ষাৎকাৰ দিছে নোৱাম নামৰ হি 27 বছৰীয়া যুৱতী মডেল গৰাকীয়ে আৰু তাৰ পিছত যেতিয়া হুৱা দুৱা লাগিছিল চাৰিওফালে নোৱাম নোৱামৰ লগতে নোৱামৰ প্ৰেমিক আৰু আন কেইবাজনো আছিল সেই ডাঙৰ আৱৰ্জনাৰ কণ্টেইনাৰটো তেওঁলোক সোমাই আছিল তাতে আৰু যেতিয়া হামাছে গম পালে যে তাত লুকাই আছে কেইজনমান তেতিয়া হামাছে এফালৰ পৰা গুলী চলাবলৈ আৰম্ভ কৰিলে আৰু এটা এটাকৈ গুলীয়ে বহুতৰে শৰীৰ থকা সৰকা কৰি দিছিল আৰু তাৰ মাজতে আছিল লুকাই বা তাৰ মাজতে আচলতে হামাছৰ সেই আক্ৰমণ চলা মুহূৰ্ততে সেই কণ্টেইনাৰটোৰ একেবাৰে ভিতৰলৈ ঠেলি দিছিল নোৱামৰ প্ৰেমিকে নোৱামক আৰু সেই নোৱামৰ প্ৰেমিকে যিহেতু তেওঁক ভিতৰলৈ ঠেলি দিছিল যেতিয়া হামাছে গুলী চালনা কৰিছিল সন্মুখত থকা সকলোৰে দেহত গুলী লাগিছিল আৰু সেই নিজৰ প্ৰেমিকক নিজ চকুৰেই দেখিছিল হামাছে থকা সৰকা কৰা গুলীৰে প্ৰেমিকৰ তাতে মৃত্যু ঘটিছিল গুলী নোৱামৰ গাটো লাগিছিল এটা কঁকালৰ পিনে লাগিছিল গুলী আৰু আনটো গুলী লাগিছিল ভৰি কিন্তু কোনো শাৰী শব্দ নকৰাকৈ সেই ভয়ানক দৃশ্যবোৰ নিজ চকুৰে নিচুপ হৈ চাই ৰ'ল নোৱামে কাৰণ মুখেৰে এটা মাত ওলোৱা মানেই তাত হামাছৰ লোকে আহি তেওঁক মৃত্যুমুখলৈ কেইটামান ছেকেণ্ডৰ ভিতৰতে ঠেলি দিয়া আৰু তেনেকৈ নিজৰ প্ৰেমিকৰ মৃতদেহৰ তলত প্ৰায় 2-3 ঘণ্টা পাৰ কৰিলে ৰক্তাক্ত এফালে ৰক্তক্ষৰণ হৈ আছে যিহেতু তেওঁৰ দেহতো গুলী লাগিছিল নোৱামৰ দেহতো গুলী লাগিছিল আৰু আনহাতে নিজৰ প্ৰেমিকক চকুৰ সন্মুখতে হামাছে হত্যা কৰা দেখিছে আৰু তাৰ মাজতে একেবাৰে চুপ হৈ থাকি এটাটো শব্দ মুখেৰে নকৰাকৈ সেই গুলী লগা দেহেৰে সেই বেদনাত পৰি থাকিল প্ৰায় 2 ঘণ্টা সময় তাৰপিছত যেতিয়া হামাছৰ ফাইটাৰ আঁতৰি গৈছিলে যেতিয়া সেই এটা মৰিশালীৰ নিস্তব্ধতাই সেই গোটেই ঠাইটোত আৱৰি আছিলে তেতিয়া IDFৰ জোৱানে আহি যেতিয়া তেওঁক উদ্ধাৰ কৰিছিলে তাৰপিছত ততাতৈয়াকৈ তেওঁক চিকিৎসালয়ত লৈ যোৱা হয় কিন্তু ভাবি চাওক কেনেকুৱা এটা পৰিৱেশৰ এইগৰাকী 27 বছৰীয়া যুৱতীয়ে সন্মুখীন হৈছিল আজি তেওঁৰ চিকিৎসা চলিছে তেওঁৰ শাৰীৰিকভাৱে তেওঁৰ যিখিনি ক্ষতি হৈছে তেওঁৰ দেহত যিহেতু গুলী লাগিছে সেইখিনি চিকিৎসা তেওঁৰ হ'ব চিকিৎসা সম্ভৱতঃ দীঘলীয়াও হ'ব কিন্তু যি এক বিভীষিকাৰ তেওঁ চকুৰ সন্মুখতে হোৱা দেখিছে সেয়া জানো তেওঁ পাহৰিব পাৰিব হয়তো চিৰকাললৈকে সেইখিনি তেওঁৰ চকুৰ আগত ভাহি থাকিব তেওঁক কাউন্সিলিঙৰ ব্যৱস্থা কৰা হৈছে বুলি কোৱা হৈছে কিন্তু সঁচাকৈ এনেকুৱা বহু কথা পোহৰলৈ আহি আছে হামাছৰ 7 অক্টোবৰ সেই নৃশংসতাৰ ছবি বহুখিনি পোহৰলৈ আহিছে ইয়াৰে অন্যতম এয়া নোৱামৰ কাহিনী বা নোৱামৰ এয়া বেদনা আৰু নোৱামে কেনেকৈ সেইখিনি সময় এটা শাৰী শব্দ নকৰাকৈ থাকি নিজকে ৰক্ষা কৰিছিল তাকো নিজৰ প্ৰেমিকৰ মৃতদেহে তেওঁক ৰক্ষা কৰিছিল মৃতদেহৰ তলত লুকাই তেওঁ নিজকে ৰক্ষা কৰিছিল সেইখিনি কথা সম্ভৱতঃ তেওঁ কাহানিও পাহৰিব নোৱাৰিব আৰু এয়াই হামাছ এয়াই হয়তো হামাছৰ নৃশংসতাৰ পৰিকল্পনা আছিলে যি হামাছক এতিয়া সম্পূৰ্ণৰূপে শেষ কৰিবলৈ ইজৰাইল উঠি পৰি লাগিছে অহৰহি যুদ্ধখন চলিছে 5ম সপ্তাহত এতিয়া ভৰি দিছে সেই সংঘাতে কিন্তু এনেকুৱা কথাবোৰে সঁচাকৈ সকলোৰে বুকু কঁপাই তুলিছে যে সেইখিনি সময়ত হামাছৰ যেতিয়া আক্ৰমণ হৈছিল সেই সময়ছোৱাখিনি কেনেকুৱা এটা পৰিৱেশৰ সূত্ৰপাত কৰি দিছিল কেইটামান মুহূৰ্তৰ ভিতৰতে হামাছে